APM Jogobika Homazor Dugo, Jazzy Mokuli Homaro Potabitron on Stanus to the Yet, because of Homish of Jikini producing the Homus to the Hose, now can our problem for a woman of the Honor Zivila producing the Homus to the Hose, Jiko Kalyat as a Ruskita, Dalgo Kalyan Nanjans, and Jiko Kalyan Hole. কিন্তু এই প্রতিযোগিতাত অংশগ্রহণ কৰিছিল তেওঁলোককো মই অভিনন্দন জনাইছো এই কাৰণে যে জীৱনত কেতিয়াবা কিছুমান পৰীক্ষা মানে উত্তীর্ণ হয় আৰু কেতিয়াবা কিছুমান পৰীক্ষাত উত্তীর্ণ নহয় অনুত্তীর্ণ হয় কিন্তু সেই উত্তীর্ণ হোৱা সকলে যে জীৱনত সফল হয়গৈ বা সফল ব্যক্তি হয় তেনেকুৱা কোনো কথা নাই কেতিয়াবা অনুত্তীর্ণ হোৱা তেনেকুৱা ব্যক্তি জীবনত খুব প্রতিষ্ঠিত হব পারে সেইখানে ইয়ার জীবনে প্রতিযোগিতা অনুষ্ঠিত হয়েছিল আজি এই মুকলি সভা মই সেইকারণে প্রসঙ্গত আনিছো যে যে সকল পুরস্কৃত নহল তেওঁলোক কেতিয়াও নিজকে অযোগ্য বা স্পেস পড়া বুলি ভাবিব নালাগে তেওঁলোকে আকৌ আগন্তুক দিনৰ কাৰণে নিজকে সাজু কৰিব লাগে মই সেইখন সাজলৈ আহিছোঁ যিখন সাজত গোটেই অসমে জানে যে হয়দ্বীপ মাধৱ মন্দিৰ আছে সেইখন সাজলৈ আহিছোঁ যিখন সাজত গোটেই অসমে জানে হয়দ্বীপ মাধৱ মন্দিৰৰ পৰা নিচেই সমীপতেই পোৱা মক্কা আছে অৰ্থাৎ সাজু হৈছে অসমৰ সমন্বয় তীৰ্থ গোটেই অসমে মানি লয় সাজুৰ এক ঐতিহ্য আছে সাজুৰ এক গৰিমা আছে আৰু অসমৰ সমাজ জীৱনত সাজুৱে এক বিশেষ নিদৰ্শন দেখুৱাই ৰাখিছে আৰু সেই নিদৰ্শনৰ যিটো পাত সেই পাতটো কঢ়িয়াই লৈ গৈ আপোনালোকবিলাক ইয়াত যিসকল মানুহ আজি গোট খাইছে আৰু যিটো অনুষ্ঠানে ইয়াত আজিৰ এই সভাখনৰ আয়োজন কৰিছে এ টি এম যুৱ বিকাশ সংঘ এই আধিয়াৰ পৰা ডি দেহৰ কুৰিয়া আৰু এম মেলেকিপাৰা অৰ্থাৎ এই তিনিখন গাঁও মিলি আপোনালোকে যে এতিয়াও একত্ৰিত হৈ ইয়াক এটা সমন্বয়ৰ বাৰ্তা দি আছে তাৰ সাক্ষ্য প্ৰমাণ এই সভাখন আপোনালোকসকল আৰু তাৰ কাৰণে মই প্ৰথমতেই এই যুৱ বিকাশ